অবশেষত এটা বছৰৰ পিছত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই অসম মন্ত্ৰীসভাৰ সম্প্ৰসাৰণ ঘটাবলৈ চূড়ান্ত সিদ্ধান্ত গ্ৰহণ কৰিলে। কাইলৈ অসম মন্ত্ৰীসভাৰ সম্প্ৰসাৰণ হ'ব। মন্ত্ৰীসভাত স্থান পাব নন্দিতা গাৰ্লুচা আৰু জয়ন্ত মল্লবৰুৱাই। দুয়োকে কেবিনেট মন্ত্ৰীৰ দায়িত্ব দিয়া হ'ব। মন্ত্ৰীসভাত কোনে স্থান পাব তাক লৈ নানান জল্পনা কল্পনা চলি আছিল যদিও শেষ মুহূৰ্তত মুখ্যমন্ত্ৰীয়ে সিদ্ধান্ত গ্ৰহণ কৰিছে মন্ত্ৰীসভাত স্থান দিয়া হ'ব নন্দিতা গাৰ্লুচা আৰু জয়ন্ত মল্লবৰুৱা। জয়ন্ত মল্লবৰুৱা দীৰ্ঘদিন ধৰি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ঘনিষ্ঠ আছিল। কংগ্ৰেছৰ পৰা হিমন্ত বিশ্ব শৰ্মাৰ সৈতে বিজেপিলৈ অহাৰ পিছতো প্ৰথমবাৰ নলবাৰীৰ পৰা প্ৰাৰ্থিত্ব পোৱা নাছিল জয়ন্ত মল্লবৰুৱাই। তৎসত্বেও বিজেপিৰ হৈ কাম কৰি আছিল জয়ন্তই, সেয়েহে জয়ন্তক পুৰস্কৃত কৰিব ওলাইছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। ইয়াৰ বিপৰীতে কাৰ্বি পাহাৰ আৰু উত্তৰ কাছাৰ পাৰ্বত্য জিলাৰ প্ৰতিনিধি হিচাপে নন্দিতা কাৰ্লুচাক মন্ত্ৰীসভাত স্থান দিব বিচাৰিছে। কাৰ্বি আংলং স্থায়িত্ব পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য তুলিৰাম ৰাংহানে কাৰ্বি আংলঙৰ পৰা মন্ত্ৰীসভাত কাকো স্থান দিয়াটো বিচৰা নাছিল। কাৰ্বি আংলঙৰ পৰা মন্ত্ৰীসভাত কোনোবাই স্থান পালে স্থায়িত্ব পৰিষদৰ ক্ষমতা হ্ৰাস পাব বুলি আশংকা কৰা হৈছিল। তুলিৰাম ৰাংহানৰ প্ৰস্তাৱমৰ্মে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই নন্দিতা কাৰ্লুচাক কেবিনেটৰ মন্ত্ৰী হিচাপে কাইলৈ শপত গ্ৰহণ কৰাব। মন্ত্ৰীসভাৰ সদস্য হিচাপে শপত গ্ৰহণ কৰাটো নিশ্চিত হোৱাৰ পিছত ভৱিষ্যৎ কৰ্মপন্থাৰ বিষয়ে অৱগত কৰে জয়ন্ত মল্লবৰুৱাই। গতিশীলতাৰে কাম কৰিব লাগিব আৰু তেখেতে সেই গতিশীলতাটো বিচাৰে, সেই ধৰণৰ চিনচিয়াৰিটিটো বিচাৰে আৰু যোৱা এটা বছৰ চৰকাৰখন খুব তেনেকুৱা ধৰণেই চলিছে। এতিয়া প্ৰত্যেকজন মানুহ একাউণ্টেবল, প্ৰত্যেকজন মানুহে কাম কেনেকৈ কৰিব, নতুন ভিজন লাগিব, নতুনকৈ কাম কৰাৰ পৰিকল্পনা লাগিব। মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ ভিজনসমূহ, পৰিকল্পনাসমূহ বাস্তৱ ৰূপ দিবৰ কাৰণে কষ্ট কৰিব লাগিব, দিন ৰাতি কষ্ট কৰিব লাগিব আৰু সেইধৰণে কাম কৰিব লাগিব। আৰু নিশ্চয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই মোক যেতিয়া এই নতুন দায়িত্বত দিব বিচাৰিছে তেতিয়া ময়ো সেইধৰণে কাম কৰিব লাগিব, তাৰ কাৰণে মই নিজক প্ৰস্তুত কৰি ল'ব লাগিব। এই মুহূৰ্তত প্ৰশ্ন হৈছে মন্ত্ৰীসভাত অসম গণ পৰিষদ আৰু ইউ পি পি এলৰ প্ৰতিনিধি স্থান দিয়া নহ'ল কিয়? আচলতে মন্ত্ৰীসভাত অসম গণ পৰিষদ আৰু ইউ পি পি এলৰ এজন প্ৰতিনিধিক স্থান দিয়াৰ কথা আছিল। কিন্তু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ইউ পি পি এল আৰু অগপৰ প্ৰতিনিধিক স্পষ্টভাৱে জনাইছে পৰৱৰ্তী সময়ত মন্ত্ৰীসভাৰ সম্প্ৰসাৰণ হ'লে অগপ আৰু ইউ পি পি এলৰ প্ৰতিনিধিক লোৱা হ'ব, সদ্যহতে লোৱা নহয়। অসম মন্ত্ৰীসভাত মুখ্যমন্ত্ৰীকে ধৰি এতিয়া মন্ত্ৰীৰ সংখ্যা 14। জয়ন্ত মল্ল আৰু নন্দিতাৰ আগমনৰ লগে লগে সংখ্যা হ'ব 16। ভৱিষ্যতে হিমন্ত বিশ্ব শৰ্মাই আৰু 3জনক মন্ত্ৰীসভাত স্থান দিব পাৰিব। ইয়াৰে 2জন হ'ব অগপ আৰু ইউ পি পি এলৰ, অৰ্থাৎ বিজেপিৰ আৰু এজন বিধায়কক মন্ত্ৰীসভাত ভৱিষ্যতে স্থান দিব পাৰিব। মন্ত্ৰীসভাত ৰঞ্জিত দত্ত আৰু সিদ্ধাৰ্থ ভট্টাচাৰ্যক স্থান দিবলৈ দলৰ প্ৰাক্তন সাংসদ ৰাজেন গোহাঁই তেজপুৰত মুকলিভাৱে ঘোষণা কৰিছিল। আনকি ৰাজেন গোহাঁয়ে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাত আৰু প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল দলৰ নতুন সদস্য বুলিও অভিহিত কৰিছিল। প্ৰাপ্ত তথ্যমতে ৰাজেন গোহাঁই বক্তব্যত অসন্তুষ্ট মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। প্ৰাৰম্ভিক অৱস্থাত মুখ্যমন্ত্ৰীয়ে মন্ত্ৰীসভাত ৰঞ্জিত দত্তক স্থান দিয়াৰ কথা চিন্তা চৰ্চা কৰিছিল, কিন্তু ৰাজেন গোহাঁইৰ বক্তব্যৰ পিছতেই মুখ্যমন্ত্ৰীয়ে সিদ্ধান্ত গ্ৰহণ কৰে যে ৰঞ্জিত দত্ত অথবা সিদ্ধাৰ্থ ভট্টাচাৰ্যক মন্ত্ৰীসভাত স্থান দিয়া নহয়, বৰঞ্চ তেওঁলোকতকৈ বিজেপিত কনিষ্ঠ বুলি পৰিচিত জয়ন্ত মল্লবৰুৱাক স্থান দিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰে মুখ্যমন্ত্ৰীয়ে। এতিয়া প্ৰশ্ন হ'ল জয়ন্ত মল্লবৰুৱা আৰু নন্দিতা গাৰ্লুচাই মন্ত্ৰীসভাত কি স্থান পাব? ইতিমধ্যে মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰিছে দুয়ে কেবিনেট পদমৰ্যাদা পাব, অৰ্থাৎ মন্ত্ৰীসভাত ৰাজ্যিক অথবা ৰাজ্যিক স্বতন্ত্ৰ মন্ত্ৰী নাথাকিব, মন্ত্ৰীসভাৰ আটাইকেইজন সদস্যই হ'ব কেবিনেট পৰ্যায়ৰ। জয়ন্ত মল্লবৰুৱাই পৰ্যটন বিভাগৰ লগতে পৰিবহণ বিভাগ লাভ কৰাৰ সম্ভাৱনা, বৰ্তমান পৰ্যটন বিভাগ আছে বিমল বৰাৰ লগত, ঠিক একেদৰে পৰিবহণ বিভাগ আছে চন্দ্ৰমোহন পাটোৱাৰীৰ লগত। উল্লেখযোগ্য যে এটা সময়ত জয়ন্ত মল্ল পৰ্যটন উন্নয়ন নিগমৰ অধ্যক্ষৰ পদত আছিল, সেই সূত্ৰে এই বিভাগৰ কথা ভালকৈ জানে। বিমল বৰাৰ লগত শক্তিৰ লগতে অতিৰিক্ত অনেক বিভাগ থকাৰ ফলত পৰ্যটন বিভাগক বিশেষ চকু দিব পৰা নাই মন্ত্ৰীজনে, সেয়েহে বিমল বৰাৰ পৰা এই বিভাগ কাঢ়ি আনি জয়ন্ত মল্লক দিয়াৰ সম্ভাৱনা প্ৰবল। একেদৰে পৰিবহণ উদ্যোগকে ধৰি যথেষ্ট সংখ্যক বিভাগ থকা চন্দ্ৰমোহন পাটোৱাৰীৰ পৰা
পরিবহন বিভাগটি কর্তন করে জয়ন্তমূলক অর্পণ করার সম্ভাবনা আছে। এটা প্রশ্ন হয়েছে নন্দিতা গাড়ি কি দপ্তর দিয়া হব। ইতিমধ্যে ইয়ার বাবেও সমীকরণ সম্পূর্ণ করে পেলাইছে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়। নন্দিতা গাইরোসাক পার্বত্য উন্নয়ন বিভাগ দিয়াতো প্রায় নিশ্চিত। এই বিভাগ এতিয়া আছে যোগেন মোহনের লগত। নন্দিতা গাইরোসাক ইয়ার উপরি দিয়া হব সামাজিক ন্যায় বিভাগ। এটা প্রশ্ন হয়েছে সামাজিক ন্যায় বিভাগ কি। এই বিভাগটি যা নিশা কার্যত সৃষ্টি করেছে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়। আসলতে নন্দিতা গাইরোসার প্রতি লক্ষ্য রাখি এই বিভাগটি সৃষ্টি করা হয়েছে। কেন্দ্রের নীতি অনুসরি সমাজ কল্যাণ বিভাগটি বিভক্ত করেছে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়। সমাজ কল্যাণ বিভাগক মঙ্গলবার নিশা দুটা ভাগত ভাগ করা হয়েছে। এটা হয়েছে মহিলা আর শিশু উন্নয়ন, আনটি হয়েছে সামাজিক ন্যায় বিভাগ। ইতিমধ্যে রাজ্য সরকারে ভৈয়াম জনজাতি উন্নয়ন বিভাগ সলনি করেছে। ভৈয়াম জনজাতি উন্নয়ন বিভাগের নাম দিয়া হয়েছে জনজাতি উন্নয়ন বিভাগ। এই বিভাগের পূর্বে থাকা অনুসূচিত জাতি আর জনজাতি পৃথক করা হয়েছে। এই দুই অংশ অন্তর্ভুক্ত করা হয়েছে সামাজিক ন্যায় বিভাগ। সমাজ কল্যাণ বিভাগ থাকা দিব্যাঙ্গ আর বৃদ্ধাসকল সামাজিক ন্যায় বিভাগ অন্তর্ভুক্ত করা হয়েছে। ফলত গুরুত্বপূর্ণ হবলগিয়া সামাজিক ন্যায় বিভাগ নন্দিতা গাইরোসাক দিয়ার সম্ভাবনা আছে। যদি সেয়ে হয় নন্দিতা গাইরোসাই সামাজিক ন্যায়ের পার্বত্য উন্নয়ন বিভাগ লাভ করবে। অবশ্যই আনুষ্ঠানিকভাবে মুখ্যমন্ত্রীয়ে দপ্তর বিতরণের কথা এতিয়াও ঘোষণা করা নাই। কাইলৈ সন্ধিয়া আনুষ্ঠানিকভাবে এই ঘোষণা করার সম্ভাবনা আছে। ব্যুরো রিপোর্ট, DY365।